নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শকসকলৈ মই প্ৰদীপ গগৈ শিৱসাগৰ জাজিৰ পৰা স্বাগতম জনাইছো। এয়া হৈছে শিৱসাগৰ জাজিৰ পৰিবেশ। সেই বিশেষ এৰোপ্লেনখন আজি আহি উপস্থিত হ'লহি শিৱসাগৰত। মুম্বাইৰ পৰা হৰিপ্ৰসন্ন হাজৰিকাই ক্ৰয় কৰিছিলে এই এৰোপ্লেনখন যোৱা 16 ডিচেম্বৰত, আৰু 27 দিনৰ মূৰত আজি উপস্থিত হৈছেহি এই বিশেষ এৰোপ্লেনখন, যাৰ নাম থৈছে হৰিপ্ৰসন্ন হাজৰিকাই উইংছ অফ হাজৰিকা। সেই উইংছ অফ হাজৰিকা চাবলৈ মই দেখুৱাইছোঁ। ইয়াত হেজাৰ হেজাৰ লোক আছে। মই তাৰ মাজতে ভাষ্য ল'ম তেওঁলোকৰ। এফালে মই দেখুৱাই আছোঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে, বহুত ভাল লাগিছে। আমাৰ গৌৰৱ হৈ আনিছে অসমত। এই বিশেষ সকলোৱে অধীৰ আগ্ৰহে বাট চাই আছিলে এই বিশেষ এৰোপ্লেনখন ওচৰৰ পৰা চাবলৈ। এয়া চুই চাইছে বহুতে। কেনেকুৱা লাগিছে? হা, ভাল লাগিছে, ভাল লাগিছে, নিশ্চয় ভাল লাগিছে। আমাৰ শিৱসাগৰ গৌৰৱৰ কথা, নিশ্চয় ভাল লাগিছে। মাই লাভ শিৱসাগৰ, আই লাভ ইউ শিৱসাগৰ। হয়, সকলোৱে আনন্দ উৎসাহ প্ৰকাশ কৰিছে। মই সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, যে পিছৰ অংশ দেখুৱাব বিচাৰিছোঁ। এয়া হৈছে আজি শিৱসাগৰত প্ৰৱেশ কৰিছেহি উইংছ অফ হাজৰিকা, আৰু এই দৃশ্য প্ৰত্যক্ষ কৰিছে হেজাৰ হেজাৰ লোকে, আৰু সকলোৱে শুভেচ্ছা জনাইছে। তেওঁক আদৰি নিয়া হৈছে হৰিপ্ৰসন্ন হাজৰিকাক, আৰু তেওঁৰ যিখন বিমান ক্ৰয় কৰিছিলে সেইখনো চাবলৈ হেজাৰ হেজাৰ লোক উপস্থিত হৈছে। মই ইয়াত দেখুৱাইছোঁ, বহুতে চাইছে। চালে ইতিমধ্যে মই সেই সকলো ভাষ্য ল'ম। আজি কি ক'ব, দেখিলোঁ, বহুত ভাল লাগিলে। আমাৰ অসমত গৌৰৱ কঢ়িয়াই অনাৰ কাৰণে আজি বহুত দিনৰ পৰা কল্পনা কৰি আছিলোঁ এনেকুৱা এটা গৌৰৱ উপজিবলৈ। আজি দেখি খুব ভাল লাগিলে, আনন্দ লাগিলে। ভাল লাগিছে, বহুত ভাল লাগিছে, আজি দেখি বহুত ভাল লাগিছে। অপেক্ষা কৰি আছোঁ 2-3 ঘণ্টা আগৰ পৰা। আজি 2-3 ঘণ্টা ধৰি 37নং ৰাষ্ট্ৰীয় ঘাইপথত অপেক্ষা কৰি ৰৈছিলে উইংছ অফ হাজৰিকা নামৰ সেই বিশেষ এৰোপ্লেনখন প্ৰত্যক্ষ কৰিবলৈ। আজি ওচৰৰ পৰা প্ৰত্যক্ষ কৰিলে এয়া এগৰাকী বৰ্তা আছে। কি ক'ব, ভাল লাগিছে, ভাল লাগিছে, খুব ভাল কাম কৰিছে। এইটো আমাৰ আমাৰ জেগাডোখৰ গৌৰৱ। হ'ল হে, দুঘণ্টামান হ'ল, দুঘণ্টামান হ'ল, হয় বাইদেউ, হ'ব, ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে। হয়, এইধৰণে আচলতে আজি অপেক্ষা কৰি আছিলে হেজাৰ হেজাৰ লোক শিৱসাগৰৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত এইদৰে শাৰী পাতি পাতি আজি ৰৈ থকা পৰিলক্ষিত হৈছে, আৰু সকলোৱে শুভেচ্ছা জনাইছে হৰিপ্ৰসন্ন হাজৰিকাৰ প্ৰতি। তেওঁ যি প্ৰকল্প আচলতে ৰূপায়ণ কৰিবলৈ গৈ আছে, সেই প্ৰকল্প যাতে সফল হয় আৰু সকলোৱে তাকে কামনা কৰিছে।